বিজেপিৰ নেতা কৰ্মীক কিয় লাগে পিএছও? আমাক কিয় পিএছও লাগে? মই এই প্ৰশ্নটোৰ উত্তৰ মই বহুত চিন্তা কৰি থাকো। আমাকতো কাকো দৰকাৰ নাই, এটো কংগ্ৰেছী কালচাৰ দাদা, কংগ্ৰেছে লৈছিল আমাকো লাগে। এই যিটো সংস্কৃতি আমাৰ বিজেপিৰ, কাৰো জীৱনৰ প্ৰতি কতো কোনো ভাবুকি নাই, মই গেৰেণ্টি দি ক'ব পাৰো। আমাক কোনে মাৰিব? আমি বেয়া কাম কৰাই নাই, আমাক মাৰাৰ কথাটো ক'ৰ পৰা আহিলে? মই গুচাই দিবই পাৰো, মই দিয়া নাই। যাতে দলৰ সভাপতিয়ে প্ৰস্তাৱ লৈ মোক কয় যে বিজেপিৰ সদস্যসকলৰ পৰা পিএছওবোৰ গুচাই দিয়ক। মুখ্যমন্ত্ৰীৰ এই আহ্বানৰ 24 ঘণ্টাৰ পাছতে গামোচা পিন্ধাই পিএছওক বিদায় দিলে কৰিমগঞ্জৰ জিলা সভাপতিয়ে। মুখ্যমন্ত্ৰীৰ এই আহ্বানৰ প্ৰতি সমৰ্থন জনাইছে বিজেপিৰ মন্ত্ৰী সাংসদে। ৰাইজৰ আশীৰ্বাদ য'ত, তাত পিএছওৰ কাম কি? সেয়েহে মুখ্যমন্ত্ৰী দিল্লীৰ পৰা অহাৰ পাছতেই তেওঁ সাক্ষাৎ কৰি পিএছও ত্যাগ কৰিবলৈ সাজু হৈছে পাথাৰকান্দিৰ বিজেপি বিধায়ক কৃষ্ণেন্দু পল। এইটো খুব ভাল কথা, আর এতিয়া সুশাসন চলি আছে, আর আমি ভাবো রাইজৰ আশীর্বাদে বিধায়ক হয়েছো। রাইজৰ আশীর্বাদ লগত আছে, রাইজ লগত আছে, তাতে আর পিএছওর কি কাম? মই ভাবিছো মুখ্যমন্ত্রী মহোদয় আর পিছত পিএছও মই এৰি দিম, কারণ পিএছও আর এনেও আমি যেতিয়া আপনাদের দেখিছে কোনোদিন আমার লগত পিএছও গুয়াহাটিতো দেখা নাই, আমার সমষ্টির মানুহ সুধিলে আপনাদের গম পাব যে পিএছও কেতিয়াও আমার লগত না থাকে। রাইজৰ সেৱক আমি পিএছও লৈ বেয়া পাও, পিএছও লগত থাকিলে রাইজ আমার পৰা আঁতৰি যায়। মুখ্যমন্ত্ৰীৰ আহ্বানৰ প্ৰতি এইদৰেই সমৰ্থন জনাই কলে নগাঁৱৰ বিজেপি বিধায়ক ৰূপক শৰ্মাই। চিভিল সিকিউৰিটি পুলিচৰ লগত লৈ যাওঁ, আমি এতিয়া সমষ্টিত জনাই যাওঁ বা আঁতৰি থাকিব, সেইটো আমাৰ কালচাৰ নহয়, হয় এইটো কংগ্ৰেছী কালচাৰ হয়। কিন্তু মই ভাবোঁ যে আমি যিহেতু ৰাইজৰ সেৱা কৰিবৰ কাৰণে আহিছোঁ, আমাক আশে পাশে সেই কোনো চিকিউৰিটি বা বেছি পি এছৰ কোনো প্ৰয়োজন নাইকিয়া, যিটো বস্তু ৰাইজেও হয়তো বেয়া পায়, গতিকে মুখ্যমন্ত্ৰীৰ কথা মই সমৰ্থন কৰিছোঁ। মুখ্যমন্ত্ৰীৰ আহ্বানক সমৰ্থন জনাইছে মন্ত্ৰী ৰঞ্জিত দাসেও। চৰকাৰে যাক যেতিয়া দিব লাগে পিএছও দিব লাগে, সেই সময়ত পিএছও দি আহিছে, কিন্তু যধে মধে কংগ্ৰেছী ষ্টাইলত, কংগ্ৰেছী ষ্টাইলত যি যধে মধে পিএছও লোৱা যিটো কাৰবাৰটো দেখিছে, আৰু সেইকাৰণে মুকলি মনেৰে কৈছে, মই এই কথাষাৰ পূৰ্ণ সমৰ্থন কৰিছোঁ তেখেতক। বৰপেটাৰ কংগ্ৰেছ সাংসদ আব্দুল খালেকৰ মন্তব্য, পিএছওৰ ক্ষেত্ৰত বাধ্যবাধকতা থাকিব লাগে, জীৱনৰ নিৰাপত্তাৰ প্ৰতি ভাবুকি আহিলেহে পিএছওৰ প্ৰয়োজন। যদি নীতি বহিৰ্ভূতভাৱে কাৰোবাক নিৰাপত্তাৰক্ষী দিয়া হৈছে, প্ৰথমতে তেখেতে তাৰ কাৰণে ক্ষমা প্ৰাৰ্থনা কৰিব লাগে, কাৰণ যিহেতু চৰকাৰৰ অংশীদাৰ আছিলে। দ্বিতীয়তে মই ভাবোঁ পিএছও বা নিৰাপত্তাৰক্ষী কেতিয়াও ষ্টেটাছ চিম্বল হোৱা উচিত নহয়। থ্ৰেড পাৰ্চেপশ্যন, নিৰাপত্তাৰ প্ৰতি কাৰ কিমান ভাবুকি তাৰ ওপৰত নিৰূপণ হ'ব লাগে। প্ৰাক্তন প্ৰদেশ কংগ্ৰেছৰ সভাপতি তথা সাংসদ ৰিপুণ বৰাইও ক'লে, পিএছও নিদিয়াকৈ যদি চৰকাৰে সুৰক্ষা দিয়ে তেনেহ'লে ভাল কথা। ভাল কথা, আমাৰ ক'বলৈ একো নাই, আমাৰ ক'বলৈ একো নাই, কিন্তু সংবিধানৰ মূল দায়িত্বটো হৈছে চৰকাৰৰ নাগৰিকক সুৰক্ষা দিব লাগিব। গতিকে যদি পিএছও নিদিয়াকৈ তেওঁলোকে সুৰক্ষা দিব পাৰে, ৱেল এণ্ড গুড, ভাল কথা। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।